প্রিয় দর্শক, বহাগ বিহু আর নতুন বছরের আন্তরিক শুভেচ্ছা জানাই আপনার সকলকে রূপাঞ্জলি রঙানয় চ্যানেললে স্বাগতম জানালো। আজ আমার বউ মানে ডাঙর মামর ঘর ভাত খাবলে আহিছো, মামর রয়ে আছে, মামা আহিল, নমস্কার। ভিডিওটো সম্পূর্ণরূপে চাব বলি আশা করিলো। নিমখ হালধিরে 2 কেজি গাহরি মাংস সিজোৱা হৈছে, তাৰপিছত জুইত শুকুৱাব, ডাঙৰ মামই কৰি দিছে। এইদৰে মাংস ৰাখিলে এসপ্তাহমান ৰাখি খাব পাৰি। প্ৰিয় দৰ্শক, ৰূপাঞ্জলি ৰঙানৈ চেনেলটি এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ৰূপাঞ্জলি ৰঙানৈ 2টি ফেচবুক পেজ, ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম লাইক কৰক, ফলো কৰক, তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। পাতত দিব আমার মা মই দে আৰু ৰান্ধিলে বুয়ারিয়ে, হাহু এক বুয়ারিয়ে কৰ ৰান্ধা আজি খাম, খুব ভাল লাগিব বুলি এতিয়াৰ পৰাই মই আশা পালি আছো। কি ভাজি তো পানী অকণ দিন নাই নেকি, এখন জুল কৰ, জুল কৰা তো তো কি আপো, আমার পাত বিলা কেনেকে লুটিয়াই ব্যৱহাৰ কৰো, কল পাত যে কোনো পাত আৰু পাত নি দিবি, নি দিম কৈ যাম, জুইতে উঠাই দিম, কেৰাহীটোত এই ভাত যে আছে যাবে, কেৰাহীত দিলে আচলতে বালি মাটি একো নালাগে। এইটো বাঁহেৰে সজা ফুচুঙা জুইকুৰা জ্বলাবলৈ, পাতত দিওঁতে পাতত দিওঁতে কেৰাহী এইটো অৱস্থা, তাৰমানে এইযোৰ এনেকৈ আৰু এইযোৰ এনেকৈ এইযোৰ মানে একো ব্যৱহাৰ নকৰোঁ নকলে পাতত ঠাণ্ডা পানী দিছ ন, আৰু এবাৰ লুটিয়ালে হৈ যাব, হৈ যাব এইখিনি। অঁ কি আলু খুলিছ, আলু নিজে খুলি খাওঁ বুলি এয়া খুলি দিছোঁ, কি কৰোঁ লুটিয়া হ'ল আৰু চাগে সৰু ভতিজাৰ নাতিটোলৈ অলপ দেৰি ফুৰিলোঁ, বৰ মৰম লগা এটা হৈছে, কপৌফুল চাইছে, মই যেনেকৈ চাইছোঁ তেনেকৈ ফটোবোৰ উঠিছে। এতিয়া দিনেশ ককাই ঘৰলৈ আহিলোঁ, জোন মামৰ লগত ফটো তুলিলোঁ, মাজুৰ ইংনে আৰু নিবেদিতাৰ লগতো অনমোলেও ফটো তুলি ল'লে। জুন মামৰ 12 মহীয়া তগৰ ফুলৰ ডাল শিপাৰে সৈতে মই এতিয়া খানি উলিয়াই লৈছোঁ কটাৰী এখন লৈ। মূৰো আছিল, 12 মহীয়াজোপা মোৰ সঁচ মৰিলে, সেইকাৰণে আকৌ লৈ লৈছোঁ। তগৰ ফুল যিহেতু খাব পাৰি, সেইকাৰণে গোটেই বছৰটো যদি ফুলি থকা তগৰ ফুল হয় তেতিয়া যেতিয়াই মন যায় তেতিয়াই বৰ ভাজি খাব পাৰি। এতিয়া মামৰ ঘৰৰে এপাহ কপৌ ফুল মই কটাৰীৰে কাটি ছিঙি লৈছোঁ আৰু খোপাত গুজি লৈছোঁ। মনটো আজি বিৰাট ভাল লাগিছে, কিন্তু জ্যোতি বাইলৈ মনত পৰি মনটো দুখো লাগিছে। আমৰলি আমৰলি আমৰলি, আমাৰ পৰিয়ালৰ যাৰে ঘৰত যাওঁ তাৰে ঘৰত অভাৱ পূৰণ কৰিব পৰাকৈ সকলো আছে। এতিয়া আমি খাবলৈ বহিম, মাত্ৰ 4 জনে খাম। দদ ঘৰত থাকি আহিলে পৰীক্ষাৰ কাৰণে, আৰু ভতিজা আৰু ভতিজা বোৱাৰী ওলাই গ'ল লগৰ বন্ধুৰ নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ, বন্ধুৰ ঘৰত ভাত খাবলৈ গৈছে। আমি ডাঙৰ মামো, মই, অনমোল আৰু এওঁ, আমি 4 জনে খাম। এইখিনি খৰিকাত দিয়া, এইখিনি পুৰা আলু আৰু এইখিনি পাতত দিয়া, ঔটেঙা গাহৰি মাংস, ঔটেঙাটোৱে ৰসটো এৰি দিয়ে যে সেইকাৰণে এনেকুৱা হয় বগা হয়, ইয়াত দি দে। পাতত দিয়া সানমিহলি শাকখিনি খুব ধুনীয়া গোন্ধাইছে। গাহৰি আৰু ঔটেঙাৰ জোলো মিঠাতেলত আদা নহৰু পিঁয়াজ
কেঁচা জলকীয়া ভজাৰ বাহিৰে অন্য একো মছলা দিয়া হোৱা নাই। ৰন্ধা বঢ়া বেছি কৰা নাই, সময়ো নাই, সেইকাৰণে একেবাৰে চিম্পল এয়া গাহৰি মাংস আৰু ঔটেঙাৰ জোল আৰু এইখিনি সান মিহলি শাকৰ সৈতে গাহৰি মাংসৰ তেলৰ পাতত দিয়া এয়া মাংস খৰিকাত দিয়া নিমখ জলকীয়া ভাত আৰু এইফালে পোৰা আলু আৰু এইফালে মাংস শুকুৱাই লৈছোঁ, ঘৰলৈ লৈ যাম। এতিয়া আমি খাওঁ। অপূৰ্ব, খুব ধুনীয়া হৈছে খাবলৈ, টেঙাটো জোখত হৈছে। পাতত দিয়াও বঢ়িয়া। খৰিকাত দিয়াও ভাল লাগিছে। আলুৰ বাকলিৰে সৈতে খাম। খুব ধুনীয়া হৈছে পুৰা আলু, বৰ ধুনীয়াকৈ শুকালে চা মাংসখিনি। শুকান মাংসৰ গোন্ধৰ নিচিনা ক'ত হ'ব পাৰে? মই দুপাচি দুচকৰে ৰাখি থওঁ, তেলত আছে নহয়। বিহু বুলিলে আৰু আমাৰ মাংসখিনি আৰু আপং মাংস, আমিতো আপং নেখাওঁৱেই। অন্য হ'লে কৈ বাৰু এনেকুৱা এটা পৰিয়াল বিহুৰ দিনা আপং নোখোৱা এটা থাকিব। মিছাকৈ থৈ ঠিকেই কৰি দে এইডাল, এইডাল এইটো তলিয়ে দিব ৰা, দীঘল কৰা, অঁ দীঘল কৰা এনেকৈ। চালনীত শুকোৱা মাংসখিনি ঠাণ্ডা হোৱাৰ পিছত মাময়ে এইদৰে পাতেৰে মেৰিয়াই বান্ধি দিলে। আৰু এডাল লাগিব নালাগে, এতিয়া শুকুৱাই লোৱা মাংসখিনি মোৰ এইখিনি 2 কেজি মাংস এসপ্তাহ যাব ক'বলৈ গ'লে, এসপ্তাহ যাব। শুকান মাংস। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক আৰু মতামত দিয়ক। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ, নমস্কাৰ।